নমস্কাৰ সকলোকে স্বাগতম জনায় ষ্টুডিঅত মই জাহ্নবী এপিএসসি কেলেংকাৰি সন্দৰ্ভত এছআইটিৰ তদন্ত এতিয়াও অব্যাহত আছে আৰু ইতিমধ্যে ৰাজপত্ৰিত বিষয়াসকলক এছআইটিৰ জেৰা সমাপ্ত হৈছে আৰু এবাৰ পৰীক্ষা নিৰীক্ষকক জেৰা চলাইব এছআইটিয়ে আৰু এপিএসসিৰ যি কেলেংকাৰি সেই কেলেংকাৰি সন্দৰ্ভত ইতিমধ্যে 30 গৰাকী পৰীক্ষা নিৰীক্ষকক তলব কৰিছে এছআইটিয়ে লৈছে মুঠৰ হবকে প্ৰসংগ এপিএসসি কেলেংকাৰিক লৈ অব্যাহত এছআইটি তদন্ত প্ৰক্ৰিয়া এছআইটি তদন্ত প্ৰক্ৰিয়া এতিয়া অব্যাহত আছে যিহেতু 2013 বৰ্ষত বক্ৰপথৰে চাকৰি লোৱা বিষয়াসকলৰ জেৰা ইতিমধ্যে সমাপ্ত হৈছে জেৰা প্ৰক্ৰিয়া সমাপ্ত হৈছে ৰাজপত্ৰিত বিষয়াসকলৰ আৰু এইবাৰ জেৰাৰ সন্মুখীন হ'ব 2013 বৰ্ষৰ পৰীক্ষা নিয়ন্ত্ৰকসকল প্ৰায় 30 গৰাকী পৰীক্ষা নিৰীক্ষকক ইতিমধ্যে তলব কৰিছে এছআইটিয়ে আজি সিআইডি কার্যালয়ত হাজির হওয়ার নির্দেশ দিয়া হয়েছে পরীক্ষা নিয়ন্ত্রকক 30 গৰাকী পরীক্ষা নিরীক্ষকক ইতিমধ্যে তলব কৰিছে আৰু এই পর্যন্ত সিআইডি কার্যালয়ত হাজির ইজনৰ পিছত সিজন কৈ পরীক্ষা নিয়ন্ত্রক 2013 বৰ্ষৰ পিএসসিৰ পৰীক্ষাৰ সময়ত পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আছিল বিপুল গগৈ আৰু অভিজিৎ বৰা অঞ্জন শৰ্মা ডক্টৰ ভূপেন্দ্ৰ তালুকদাৰ জ্যোতিৰাজ পাঠক মনোজ কুমাৰ দাস অৰূপ বৈশ্য আছিল পৰীক্ষা নিৰীক্ষক হিচাপে আৰু এছআইটিৰ প্ৰশ্নৰ সন্মুখীন হ'ব এতিয়া এইসকল পৰীক্ষা নিৰীক্ষক আৰু পিএসসি কেলেংকাৰিক লৈ এছআইটি তদন্ত এতিয়া অব্যাহত আছে 2013 বৰ্ষৰ যি এপিএসসিৰ কেলেংকাৰি যিসকল ৰাজপত্ৰিত বিষয়াই বক্ৰপথাৰে চাকৰি লৈছিল সেই বক্ৰপথাৰে চাকৰি লোৱাৰ যি তথ্য ফাদিল হৈছিল সেই তথ্য ফাদিল হোৱাৰ পিছতে ইজনৰ পিছত সিজনকৈ ৰাজপত্ৰিত বিষয়াৰ ওপৰত যি জেৰা সেই জেৰা অব্যাহত আছিল এছআইটিৰ যি তদন্ত সেই তদন্ত অব্যাহত থকা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ পিছতে ইজনৰ পিছত সিজনকৈ ৰাজপত্ৰিত বিষয়াক তলব কৰিছিল এছআইটিয়ে ইজনৰ পিছত সিজনকৈ ৰাজপত্ৰিত বিষয়াই চিআইডি কাৰ্যালয়ত হাজিৰ হৈ এছআইটিৰ সন্মুখত জেৰাৰ সন্মুখীন হ'বলগীয়া হৈছিল বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হৈছিল কিয়নো এপিএসসি কেলেংকাৰিৰ যি ভয়ংকৰ কেলেংকাৰী তথ্য পোহৰলৈ আহিছিল সেই ভয়ংকৰ কেলেংকাৰী তথ্য পোহৰলৈ অহাৰ পিছত এই 2013 বৰ্ষত বক্ৰপথাৰে চাকৰি লোৱা যি বিষয়া সেই বিষয়াসকল ইজনৰ পিছত সিজনকৈ বিষয়াক এইদৰে তলব কৰা দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ পিছতে ইজনৰ পিছত সিজনকৈ বিষয়াই কিন্তু এছআইটিৰ সন্মুখত জেৰাৰ সন্মুখীন হ'বলগীয়া হৈছিল বা বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হৈছিল আৰু যিহেতু এতিয়াও এপিএসসি কেলেংকাৰীৰ সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া এতিয়াও অব্যাহত আছে আৰু ইতিমধ্যে ৰাজপত্ৰিত বিষয়াসকলৰ যি জেৰা সেই জেৰা প্ৰক্ৰিয়া ইতিমধ্যে সমাপ্ত হৈছে জেৰা প্ৰক্ৰিয়া সমাপ্ত হোৱাৰ পিছতে এইবাৰ যিসকল 2013 বৰ্ষৰ এপিএসসি পৰীক্ষাৰ নিয়ন্ত্ৰক আছিল সেই পৰীক্ষা নিৰীক্ষকসকলকো এইবাৰ জেৰা চলাব এছআইটিয়ে ৰাজপত্ৰিত বিষয়াৰ পিছত এইবাৰ পৰীক্ষা নিৰীক্ষকক তলব কৰিছে এছআইটিয়ে আৰু ইতিমধ্যে 30 গৰাকী পৰীক্ষা নিৰীক্ষকক তলব কৰিছে এছআইটিয়ে আৰু এইসকল পৰীক্ষা নিৰীক্ষক যিসকল 2013 বৰ্ষৰ এপিএসসিৰ পৰীক্ষা সময়ত নিৰীক্ষক হিচাপে আছিল বা পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আছিল তেওঁলোকক ইতিমধ্যে তলব কৰা হৈছে আৰু চিআইডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে ইতিমধ্যে কেইবাজনো পৰীক্ষা নিৰীক্ষক হাজিৰ হৈছে চিআইডিৰ কাৰ্যালয়ত ইজনৰ পিছত সিজনকৈ পৰীক্ষা নিয়ন্ত্ৰক ইতিমধ্যে চিআইডি কাৰ্যালয়ত হাজিৰ হোৱা দেখিবলৈ পোৱা গৈছে যিহেতু আজি নিৰ্দেশ দিয়া হৈছিল চিআইডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ আৰু পৰীক্ষা নিৰীক্ষক হিচাপে সেই সময়ত 2013 বৰ্ষৰ যি এপিএসসি পৰীক্ষা এপিএসসি পৰীক্ষাৰ সময়ত পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আছিল বিপুল গগৈ আৰু অভিজিৎ বৰা অঞ্জন শৰ্মা ডক্টৰ ভূপেন্দ্ৰ তালুকদাৰ জ্যোতিৰাজ পাঠক মনোজ কুমাৰ দাস অৰূপ বৈশ্য আৰু এতিয়া এছআইটিৰ প্ৰশ্নৰ সন্মুখীন হ'ব এইসকল পৰীক্ষা নিৰীক্ষক যিহেতু এপিএসসি কেলেংকাৰী সন্দৰ্ভত তদন্ত এতিয়াও অব্যাহত আছে বৃহৎ কেলেংকাৰীৰ যি তথ্য পোহৰলৈ আহিছিল সেই বৃহৎ কেলেংকাৰীৰ তথ্য ফাদিল হোৱাৰ পিছতে ইজনৰ পিছত সিজনকৈ ৰাজপত্ৰিত বিষয়া যিয়ে 2013 বৰ্ষৰ এপিএসসিৰ সময়ছোৱাত বক্ৰপথাৰে চাকৰি লৈছিল সেই প্ৰত্যেকগৰাকী ৰাজপত্ৰিত বিষয়া যিসকল ৰাজপত্ৰিত বিষয়াৰ বিষয়ে বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছিল বক্ৰপথাৰে চাকৰি লোৱা বুলি যি অভিযোগ উত্থাপন হৈছিল সেই অভিযোগৰ পিছতে ইজনৰ পিছত সিজনকৈ এপিএসসিৰ পৰীক্ষাত বক্ৰপথাৰে চাকৰি লোৱা ৰাজপত্ৰিত বিষয়াৰ যি জেৰা সেই জেৰা অব্যাহত থকা দেখিবলৈ পোৱা গৈছিল আৰু ইজনৰ পিছত সিজনকৈ বক্ৰপথাৰে চাকৰি লোৱা বিষয়া হাজিৰ হৈছিল চিআইডিৰ সন্মুখত কিয়নো এছআইটিৰ জেৰাৰ সন্মুখীন হ'বলগীয়া হৈছিল সেইসকল ৰাজপত্ৰিত বিষয়া আৰু ইতিমধ্যে সেইসকল বিষয়াৰ যি জেৰা প্ৰক্ৰিয়া সেই জেৰা প্ৰক্ৰিয়া ইতিমধ্যে সমাপ্ত হৈছে আৰু এইসকল বিষয়াৰ জেৰা প্ৰক্ৰিয়া সমাপ্ত হোৱাৰ পিছতে এইবাৰ 2013 বৰ্ষৰ এপিএসসি পৰীক্ষাত যিসকল পৰীক্ষা নিৰীক্ষক আছিল পৰীক্ষা নিৰীক্ষকসকলক এতিয়া জেৰা চলাব এছআইটিয়ে আৰু এইসকল পৰীক্ষা নিৰীক্ষক যিসকল 2013 বৰ্ষৰ এপিএসসি পৰীক্ষাৰ সময়ত পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আছিল তেওঁলোকে এতিয়া এইদৰে জেৰাৰ সন্মুখীন হ'ব লাগিব বা এছআইটিৰ প্ৰশ্নৰ সন্মুখীন হ'ব লাগিব আৰু আজি 30 গৰাকী ইতিমধ্যে এছআইটিয়ে তলব কৰিছে 30 গৰাকী পৰীক্ষা নিৰীক্ষকক আৰু সেইসকল পৰীক্ষা নিৰীক্ষকক আগৰ
টিমৰ জে সি আই ডি কাৰ্যালয়ত হাজিৰ হবলৈ নিৰ্দেশ দিয়া হৈছে আৰু সেই নিৰ্দেশৰ পিছতে আজি সি আই ডি কাৰ্যালয়ত এইদৰে ইজনৰ পিছত সিজন কৈ পৰীক্ষা নিয়ন্ত্ৰক আহি হাজিৰ হোৱা দেখিবলৈ পোৱা গৈছে এপিএছচি কেলেংকাৰী সন্দৰ্ভত এছ আই টিৰ যি 30 গৰাকী নিৰীক্ষকক তলব কৰিছিল সেই পৰীক্ষা নিৰীক্ষকসকল এতিয়া এইদৰে ইজনৰ পিছত সিজন কৈ সি আই ডি কাৰ্যালয়ত হাজিৰ হোৱা পৰিলক্ষিত হৈছে আৰু এই সকল পৰীক্ষা নিৰীক্ষকক যাৰা চলাব এছ আই টিয়ে বা এতিয়া এছ আই টিৰ প্ৰশ্নৰ সন্মুখীন হ'ব লাগিব এই সকল পৰীক্ষা নিৰীক্ষক তালিকাত নাম আছে বিপুল গগৈ অভিজিত বৰা অঞ্জন শৰ্মা ডক্টৰ ভূপেন্দ্ৰ তালুকদাৰ জ্যোতিৰাজ পাঠক মনোজ কুমাৰ দাস অৰূপ বৈশ্য আৰু এই সকল পৰীক্ষা নিৰীক্ষক 2013 বৰ্ষৰ এপিএছচি পৰীক্ষাৰ সময়ত এই সকল পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আছিল আৰু এইসকলক এতিয়া এছ আই টিয়ে জেৰা চলাব যিহেতু 30 গৰাকীকৈ পৰীক্ষা নিয়ন্ত্ৰকক তলব কৰিছে ইতিমধ্যে এছ আই টিয়ে এপিএছচি কেলেংকাৰী সন্দৰ্ভত এতিয়াও তদন্ত প্ৰক্ৰিয়া সম্পন্ন হোৱা নাই বা সম্পূৰ্ণ হোৱা নাই তদন্ত প্ৰক্ৰিয়া এতিয়াও অব্যাহত থকা দেখিবলৈ পোৱা গৈছে আৰু এই তদন্ত প্ৰক্ৰিয়াৰ পিছত এইজনৰ পিছত কিজনকৈ অভিযুক্ত যিহেতু এছ আই টিৰ জেৰা সন্মুখীন হ'বলগীয়া হৈছে আৰু এইবাৰ ৰাজপতিত বিষয়াৰ পিছত পৰীক্ষা নিৰীক্ষকক তলব কৰিছে এছ আই টি আৰু ইজনৰ পিছত কিজনকৈ পৰীক্ষা নিৰীক্ষক আজিৰ দিনটোত এইদৰে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই প্ৰতিগৰাকী পৰীক্ষা নিৰীক্ষক যি 30 গৰাকী পৰীক্ষা নিৰীক্ষকক তলব কৰিছে 2013 বৰ্ষৰ এপিএছচি পৰীক্ষাৰ সময়ত যি 30 গৰাকী পৰীক্ষা নিৰীক্ষক হিচাপে আছিল সেইসকলক ইতিমধ্যে তলব কৰা হৈছে আৰু এতিয়া যিহেতু এইদৰে চি আই ডিৰ কাৰ্যালয়ত ইজনৰ পিছত সিজনকৈ হাজিৰ হোৱা দেখিবলৈ পোৱা গৈছে যিহেতু আজি চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছিল এইসকল পৰীক্ষা নিয়ন্ত্ৰকক আৰু এতিয়া এপিএছচি 2013 বৰ্ষৰ এপিএছচি পৰীক্ষাৰ সময়ত পৰীক্ষা নিৰীক্ষক হিচাপে থকা এইসকল ব্যক্তি এতিয়া এইদৰে চি আই ডিৰ কাৰ্যালয়ত ইজনৰ পিছত সিজনকৈ হাজিৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই প্ৰতিগৰাকী পৰীক্ষা নিৰীক্ষক এতিয়া এছ আই টিৰ জেৰাৰ সন্মুখীন হ'ব লাগিব বা এছ আই টিৰ প্ৰশ্নৰ সন্মুখীন হ'ব লাগিব।